2024 লোকসভা নিৰ্বাচনৰ পূৰ্বে অন্তিমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব নৰেন্দ্ৰ মোদী চৰকাৰে। কেন্দ্ৰীয় বাজেটক লৈ বিভিন্ন ধৰণৰ আশা প্ৰত্যাশাৰ লগতে চৰ্চালৈ অহা গুৰুত্বপূৰ্ণ বিষয়টো হৈছে নিৰ্বাচনমুখী হ'ব নেকি নিৰ্মলা সীতাৰমণৰ এই বাজেট। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সন্মুখত বাজেট ব্যয় আৰু বাজেট ঘাটিৰ ভাৰসাম্য ৰক্ষা কৰাৰ আছে বৃহৎ প্ৰত্যাহ্বান। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জনকল্যাণমূলক আঁচনিত ব্যয় বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা আছে। সরকারি মূল আসনিসমূহতো ব্যয় বৃদ্ধির সম্ভাবনা স্পষ্ট। আনহাতে কোভিড মহামারীয় কঁকাল ভাঙি পেলোৱা অর্থনীতি লাহে লাহে মূল পথত অগ্রসর হয়েছে যদিও বিকাশের গতি ত্বরান্বিত করবলে মূলধনী ব্যয় আন্তঃগাঁথনির উন্নয়ন চাহিদা সৃষ্টি আদি বিভিন্ন দিকত অর্থনৈতিক টনকিয়াল কিদরে করব পারি সেয়াও এক প্রত্যাহ্বান হব নির্মলা সীতারমনের বাবে। আর ইয়ার মাজতে কৃষকর ঋণ, কৃষির রাজসাহায্য, গৃহ ঋণ, আয়করের সীমা আদি বিভিন্ন দিকত জনসাধারণক আকৃষ্ট করে আগন্তুক নির্বাচনী বৈতরণী পার হওয়ার রণকৌশল এই বাজেটত থাকাটো প্রায় নিশ্চিত। বিভিন্নজনে সেয়েহে 2023-24 বর্ষর এই বাজেট নির্বাচনমুখী হব বলে মন্তব্য করেছে বা মত পোষণ করেছে। আর আজি কি কি হব পারে কেন্দ্রীয় বাজেটত দহটা প্রশ্ন লৈ আহিছো আপোনালোকৰ সন্মুখলৈ। এক নম্বৰ প্ৰশ্ন হৈছে আয়কৰ সীমা বাঢ়িবনে? দুই নম্বৰ প্ৰশ্ন টকাৰ মূল্য হ্ৰাস ৰোধৰ বাবে কি ব্যৱস্থা লোৱা হ'ব এই বাজেটত? তিনি নম্বৰ প্ৰশ্ন গৃহ ঋণৰ সুতৰ হাৰ কমিব নেকি? চাৰি নম্বৰ প্ৰশ্ন ষ্টাৰ্ট আপ নতুন উদ্যোগীৰ বাবে বিত্তীয় পেকেজ থাকিব নেকি? পাঁচ নম্বৰ প্ৰশ্ন স্মাৰ্টফোনৰ দাম হ্ৰাস হ'ব পাৰে নেকি? লগতে ছয় নম্বৰ প্ৰশ্ন গাড়ীৰ দাম হ্ৰাস হ'ব নে বৃদ্ধি হ'ব? সাত নম্বৰ প্ৰশ্ন মুদ্ৰাস্ফীতি ৰোধৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে? আঠ নম্বৰ প্ৰশ্ন বিত্তীয় ঘাটি পূৰণৰ লক্ষ্যত উপনীত হ'ব পাৰিবনে? ন নম্বৰ প্ৰশ্ন দেশৰ মধ্যবিত্তক কি উপহাৰ দিব নিৰ্মলা সীতাৰমণে? আৰু দহ নম্বৰ প্ৰশ্ন হ'ল মূল্যবৃদ্ধি ৰোধৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে? কাৰণ সমগ্ৰ জনতাৰ এটাই প্ৰশ্ন যে মূল্যবৃদ্ধিৰ যি বোজা এই বোজাৰ পৰা ৰাইজে সকাহ পোৱাটো বিচাৰে। বিগত বৰ্ষত যদি চোৱা হয় মূল্যবৃদ্ধিৰ জুয়ে বাৰুকৈয়ে ধৰিছে জনতাক। সেয়া লাগিলে ইন্ধনজাত সামগ্ৰীয়ে হওক, সেয়া লাগিলে ৰন্ধন গেছৰ ক্ষেত্ৰতে হওক, বা সেয়া লাগিলে অত্যাৱশ্যকীয় সা সামগ্ৰীৰ ক্ষেত্ৰতে হওক, মূল্যবৃদ্ধিৰ বোজাই বাৰুকৈয়ে জুৰুলা কৰিছে। কিন্তু শেহতীয়াকৈ কালি যি অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন দাখিল কৰা হ'ল তাত কিন্তু এটা কথা স্পষ্টকৈ উল্লেখ কৰা হ'ল যে মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত চৰকাৰৰ হাতত বিকল্প নাই বা মূল্যবৃদ্ধিৰ এনেকুৱা ধৰণৰ সমস্যা কিছু দীৰ্ঘস্থায়ী হ'ব। কাৰণ কেইবাটাও কাৰক আছে, ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ বা কোভিড মহামাৰীৰ এনে কিছু পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এনেকুৱা সমস্যা অব্যাহত থাকিব বুলি এক প্ৰকাৰ উল্লেখ কৰা হৈছে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদনত। যি নহওক এই পাঁচটা প্ৰশ্ন এই দহটা প্ৰশ্নক লৈ এতিয়া সকলোৱে অপেক্ষা কৰি আছে আৰু এই প্ৰশ্নসমূহৰ উত্তৰ নিশ্চিতভাৱে পোৱা যাব 11 বজাত, যেতিয়া কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দেশবাসীৰ সন্মুখত বাজেট পাঠ কৰিব। তাৰ লগে লগে স্পষ্ট হৈ উঠিব আৰু প্ৰতি মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাই যাম। টিভি স্ক্ৰীণত আপোনালোকে প্ৰতিটো মুহূৰ্তৰ খবৰ, বাজেটৰ পৃষ্ঠাই পৃষ্ঠাই কি কি কথা থাকিব সকলোখিনি কথা আপোনালোকৰ সন্মুখলৈ আমি লৈ আহিম।